আচলতে কি জানা, মই আগতে কবিতা বৰ বেয়া পাইছিলোঁ, কিন্তু তুমি লগা ভাল পোৱাবোৰে মোক শিকাইছিল কবিতাৰ বৰষুণত তিতি কিদৰে জীপাল কৰিব পাৰি আবেগৰ পথাৰখন। আবেলি শিঙুলীয়া ৰঙবোৰে পাতিছিল এক অবুজ ৰঙৰ মেলা। নজনাকৈ ভাল লগা হৈ পৰিছিল আবেলি বেলিটোৰ লগত ডুব যাবলৈ ধৰা প্ৰতিটো মুহূৰ্ত। জানা, ভাল লাগিবলৈ লৈছিল জোনৰ পোহৰত নিজকে অকলশৰে থৈ জোনৰ নিৰ্জনতাৰ কোলাত জিৰাবলৈ, আৰু তোমাৰ ভাল লগা কিছু মুহূৰ্ত মনৰ ভাৱনাৰ সাগৰখনত নিজকে সাঁতুৰি নাদুৰি সীমাহীন দৰে তোমাৰ মাজত নিজকে হেৰুৱাই দিবলৈ। এয়া তুমিয়ে জানো নাছিলা এক মিঠা মিঠা অনুভূতি, এক বুজাব নোৱাৰা মিঠা শব্দ, তুমি।